নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ৰাষ্ট্ৰীয় গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত নিযুক্তি দিয়া স্বাস্থ্য সখীসকলৰ সম্পৰ্কত। স্বাস্থ্য সখীসকলে কি কাম কৰিব লাগিব আৰু স্বাস্থ্য সখী হ'বলৈ কি যোগ্যতা লাগে, স্বাস্থ্য সখীসকলৰ দৰমহা কিমান, সেই সম্পৰ্কত আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। নেশ্যনেল ৰুৰেল লিভলিহুড মিছনৰ অধীনত বিশেষভাৱে নিযুক্তি দিয়া হয় স্বাস্থ্য সখীসকলক। আমি সকলোৱে জানো যে নেশ্যনেল ৰুৰেল লিভলিহুড মিছনৰ আণ্ডাৰতেই আত্মসহায়ক গোটবোৰ গঠন কৰা হয়। এই আত্মসহায়ক গোটবোৰৰ সদস্যসকলকে বিশেষভাৱে স্বাস্থ্য সখী হিচাপে নিযুক্তি প্ৰদান কৰে। বিশেষকৈ এখন গাঁৱত 10টা যদি আত্মসহায়ক গোট থাকে, সেই 10টা আত্মসহায়ক গোটৰ অধীনত এগৰাকীকৈ স্বাস্থ্য সখী নিযুক্তি দিয়া হয়। অৰ্থাৎ এখন গাঁৱত যদি 40টা আত্মসহায়ক গোট থাকে, তেতিয়াহ'লে সেই 40টা আত্মসহায়ক গোটৰ পৰা 4 গৰাকী স্বাস্থ্য সখী নিযুক্তি দিয়া হয়। স্বাস্থ্য সখীসকলে কি কাম কৰিব লাগে? বিশেষভাৱে যিটো অঞ্চলৰ পৰা স্বাস্থ্য সখী হিচাপে নিযুক্তি লাভ কৰে, সেই অঞ্চলটোৰ যিসকল মহিলা আছে আৰু যিসকল বৃদ্ধ ব্যক্তি আছে, তাৰ লগতে কণ যিসকল ল'ৰা ছোৱালী থাকে, এই সকলোৰে স্বাস্থ্য সম্পৰ্কত খা খবৰ ৰখাটোৱেই হ'ল স্বাস্থ্য সখীগৰাকীৰ কাম। আমি সকলোৱে জানো যে নেশ্যনেল ৰুৰেল হেল্থ মিছনৰ অধীনত অৰ্থাৎ ৰাষ্ট্ৰীয় গ্ৰাম্য স্বাস্থ্য যি অভিযান, সেই অভিযানৰ অধীনত বিশেষভাৱে আমাৰ যিবিলাক ৰুৰেল অঞ্চল অৰ্থাৎ গ্ৰাম্য অঞ্চলত কাম কৰে, স্বাস্থ্য সম্পৰ্কীয় কাম কাজখিনি কৰে ANM আৰু বিশেষকৈ আশাকৰ্মীসকলে। গতিকে এই ANM আৰু আশাকৰ্মীসকল থকাৰ পাছতো স্বাস্থ্য সখীসকলে কি কাম কৰিব? আচলতে এই স্বাস্থ্যকৰ্মীসকলে বা স্বাস্থ্য সখীসকলে আশাকৰ্মীসকলক সহায় কৰে। অৰ্থাৎ যিটো অঞ্চলত স্বাস্থ্য সখী থাকিব, সেই স্বাস্থ্য সখীসকলে যিসকল কৰ্মী থাকিব, তেওঁলোকক বিশেষকৈ মহিলাসকলৰ যিকোনো সমস্যা বা গৰ্ভৱতী অৱস্থাৰ কথা তেওঁলোকে আচলতে জনাব লাগে বা তেওঁলোকৰ জৰিয়তে একেলগে কাম কৰে। মানে স্বাস্থ্য সখীগৰাকীয়ে সামূহিকভাৱে আশাকৰ্মীগৰাকীৰ লগতে কাম কৰিব পাৰে। আৰু যিহেতু HAGৰ দ্বাৰা তেওঁক নিযুক্তি দিয়া হয়, গতিকে HAGৰ যিসকল মহিলা, সেই মহিলাসকলৰ যিবিলাক সমস্যা, সেই সমস্যাৰ সমাধান কৰিবৰ বাবে স্বাস্থ্য সখীগৰাকীয়ে আশাকৰ্মীগৰাকীৰ সহায়ত বা ANMৰ সহায়ত স্বাস্থ্য সম্পৰ্কীয় যিখিনি সা সুবিধা বিশেষকৈ মহিলাসকলক দিব পাৰে, সেই ক্ষেত্ৰতেই তেওঁ কাম কৰিব লাগে। ইয়াৰ উপৰিও স্বাস্থ্য সম্পৰ্কীয় চৰকাৰৰ যিবিলাক আঁচনি হয়, সেই আঁচনিবিলাকৰ সুবিধা পোৱাটো স্বাস্থ্য সখীগৰাকীয়ে সহায় কৰি দিব পাৰে। অটল অমৃত কাৰ্ড, আয়ুষ্মান কাৰ্ড, এই কাৰ্ডবিলাক উলিওৱাৰ ক্ষেত্ৰত স্বাস্থ্য সখীগৰাকীয়ে সহায় কৰিব পাৰে। লগতে কাৰ্ডবোৰৰ পৰা কি সুবিধা লাভ কৰিব পাৰে, সেই ক্ষেত্ৰতো মহিলাসকলক বুজাই দিব পাৰে স্বাস্থ্য সখীগৰাকীয়ে। ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ ভেকচিন প্ৰদানৰ ক্ষেত্ৰত সজাগতাৰ সৃষ্টি কৰিব পাৰে স্বাস্থ্য সখীগৰাকীয়ে। গতিকে এনেকুৱা ধৰণৰ কামবোৰেই স্বাস্থ্য সখীসকলে কৰিব লাগে। আৰু স্বাস্থ্য সখী হ'বলৈ কি যোগ্যতা লাগিব? এতিয়া স্বাস্থ্য সখী এগৰাকী হ'বলৈ হ'লে প্ৰথম যোগ্যতাটোৱেই হ'ল যে স্বাস্থ্য সখীগৰাকী HAG সদস্য হ'ব লাগিব। দ্বিতীয়তে আহিছে HSLC পাছ হ'ব লাগিব। তৃতীয়তে হ'ল তেওঁ বয়স 18 বছৰৰ ওপৰত হ'ব লাগিব, 45 বছৰৰ ভিতৰত হ'ব লাগিব। চতুৰ্থতে হ'ল তেওঁ বিশেষভাৱে সামাজিক কাম কৰাৰ যি যোগ্যতা, সেই যোগ্যতা থাকিব লাগিব। স্বাস্থ্য সম্পৰ্কীয় কিছু সাধাৰণ জ্ঞান তেওঁ থকা উচিত। লগতে স্থানীয় ভাষা সম্পৰ্কতো জ্ঞান থাকিব লাগিব। গতিকে এইখিনি হ'লেই এগৰাকী HAG গোটৰ সদস্য স্বাস্থ্য সখী হিচাপে নিযুক্তি পাব পাৰে। এতিয়া প্ৰশ্নটো হ'ল, আমাৰ অসমত স্বাস্থ্য সখী নিযুক্তি দিছেনে নাই? এতিয়ালৈকে আমাৰ অসমত স্বাস্থ্য সখী নিযুক্তি দিয়াৰ খবৰ পোৱা নাই। যদি আপোনালোকে কোনোবাই স্বাস্থ্য সখী কৰি আছে, তেতিয়াহ'লে কমেণ্ট কৰি জনাব। কিন্তু উত্তৰ প্ৰদেশ, ৰাজস্থান আদিত ইতিমধ্যে স্বাস্থ্য সখী নিযুক্তি দিয়া হৈছে। আৰু বিশেষকৈ উত্তৰ প্ৰদেশত স্বাস্থ্য সখীসকলক 2000কৈ দৰমহা দিয়ে। যদি আপুনি HAGৰ লগত জড়িত, তেতিয়াহ'লে আপুনি ব্লক পৰ্যায়ত খবৰ ৰাখিব। যদি স্বাস্থ্য সখীৰ নিযুক্তি আৰম্ভ হয়, তেতিয়াহ'লে আপুনিও এই পদৰ বাবে আবেদন কৰিব পাৰিব। আজিলৈ ইমানেই, ধন্যবাদ।